প্ৰসংগ ভয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ বিভাগ পুনৰ হিটলিষ্টত পাৱাৰ টিলাৰ ক্ৰয়ৰ নামত হোৱা বিয়াগুম কেলেংকাৰীৰ প্ৰসংগ ভয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ বিভাগত সংঘটিত হোৱা বিয়াগুম কেলেংকাৰীৰ বাতৰি ইতিমধ্যে সম্প্ৰচাৰ হৈছে প্ৰাগ নিউজত পাৱাৰ টিলাৰ ক্ৰয়ৰ নামত কোটি কোটি টকা কেলেংকাৰীৰ অভিযোগ ডব্লিউ পি টি বিভাগটোৰ বিৰুদ্ধে 2016ৰ পৰা 2022 বৰ্ষলৈ ৰাজ্যৰ প্ৰতিখন জিলালৈ কিমান পাৱাৰ টিলাৰ আৱণ্টন হৈছিল সেই তথ্য বিচাৰিছিল কেইবাটাও দল সংগঠনে কিয়নো বিভাগটোৰ বিৰুদ্ধে সংঘটিত হৈ আহিছিল বহু বিস্ফোৰক অভিযোগ কেৱল সেয়াই নহয় পাৱাৰ টিলাৰ পোৱা হিতাধিকাৰীৰ তালিকাটোত ব্যাপক বিসংগতিৰো অভিযোগ উত্থাপন হৈছিল সেই সমগ্ৰ বিষয়ৰ সন্দৰ্ভত খুদ বিভাগটোৰ সঞ্চালক তথা সঞ্চালকৰ কাৰ্যালয়ৰ হাতত নাই বিতং তথ্য এতিয়া প্ৰশ্ন হৈছে তথ্য জনা অধিকাৰ আইনক অংগুষ্ঠ প্ৰদৰ্শন কিহৰ বাবে বিভাগটোৰ সংবাদ মাধ্যমৰ সন্মুখত তথ্য দাঙি ধৰিব নোৱাৰা ডব্লিউ পি টি বিভাগৰ পাৱাৰ টিলাৰ কেলেংকাৰীৰ আঁৰত সঁচাকৈ জড়িত আছে নেকি খুদ বিভাগটোৰ বিয়াগুম বিষয়া আৰু ঠিকাদাৰসকল এই সন্দৰ্ভত সমগ্ৰ কেলেংকাৰীৰ ৰহস্য ফাদিল হ'ব প্ৰাগ নিউজৰ পৰৱৰ্তী প্ৰতিবেদনত বিতুপন বৰা ৰিপৰ্ট প্ৰাগ নিউজ।